channel to jodi notun ko aise apnaloke please subscribe korok aro bell icon to bojai dio notun notun video pai thakar karone ahok eti apnaloke video to amar logot chhaiba sundor pabo bhal hobe apnaloke chhaiba Welcome to my YouTube channel Bishnu Talks. Amar aji Bishnu Talks or Sarima Hompuno Hall. Ami Aisu as a Sarima Hompuno Hobabe as the Ami Etait as a Puribolo Aisu, Puriboloi Bikes Belejagan Hoi Amar Osorted Hoka. আমাৰ ঘৰৰ পৰা মিনিমাম ধৰক 15 কিলোমিটাৰ হ'ব সেইখন ঠাই হ'ল পাঁচগুমি সেই পাঁচগুমিৰ আমি আহিছো সেইখন গুমিৰ সেই শিৱ মন্দিৰটো যিটো মন্দিৰত আপোনালোকে হয়তো জানে যে যথেষ্ট মানুহৰ ভিৰ হয় সেই ঠাইখনত জনবিশ্বাস মতে সেই গণেশ মন্দিৰত আহিলে অপয় অমংগল মানুহৰ মাজৰ পৰা দূৰ হয় আৰু হে হয়তো এই ঠাইখনলৈ যথেষ্ট ভক্তৰ আগমন হয় আৰু ইয়াৰ ওচৰ দুৰ্গা মন্দিৰো আছে শিৱ মন্দিৰো আছে দুৰ্গা পূজাৰ সময়ত যথেষ্ট মানুহ এই ঠাইখনত সমবেশ হয় আৰু দুৰ্গা মন্দিৰত যথেষ্ট মানুহ আৰু আহিয়ে থাকে আমি সেই মন্দিৰত আজি আমি ফুৰিবলৈ আহিছো ফুৰিবলৈ আহোঁতে আমি অকণমান ধূপ চাকি আমি অলপ জ্বলাই দিওঁ আৰু সকলো যাতে ভাল হয় আমাৰ লগতে সকলোৰে যাতে ভাল হয় আমাৰ মাজৰ পৰা এই যিটো কৰোনা মহামাৰী আহিছে সকলো যাতে আঁতৰি যায় সেই কামনাৰে সকলোৰে মংগল হোৱাৰ কামনাৰে আমি আজি আহিছোঁ আৰু এনেকুৱা এখন ঠাই যিখন ঠাইত আমি জন্মৰ আগৰ পৰা বহুদিন আগৰ এইখন ঠাই এইখন এইটো মন্দিৰ যথেষ্ট মানুহে বিশ্বাস কৰে আৰু মানুহে আমি স্থানীয় লোকৰ পৰা আমি গম পোৱা মতে এই এই ঠাইখনলৈ বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে যাতায়াতৰ সুন্দৰ ব্যৱস্থা আছে আৰু আপোনালোকেও যদি কেতিয়াবা সময় পায় এই গুমিৰ এই গণেশ মন্দিৰলৈ আহিবচোন আৰু আমি আজি গণেশ মন্দিৰত অকণমান ধূপ চাকি জ্বলাইছোঁ আৰু সকলোৰে মংগলৰ কাৰণে আমি প্ৰাৰ্থনা কৰিছোঁ ঈশ্বৰ ভগৱন্তই যাতে সকলোকে মংগল কৰে আমি এতিয়া ধূপ চাকি জ্বলাই ভিতৰৰ গণেশ মন্দিৰৰ ভিতৰভাগ আমি অকণমান দেখাইছোঁ আৰু ভিতৰত যথেষ্ট এন্ধাৰ তথাপিও দেখাইছোঁ আমি এতিয়া দেখুৱাম এতিয়া গণেশ মন্দিৰৰ প্ৰাকৃতিক সৌন্দৰ্য সঁচাই যথেষ্ট সেউজীয়া প্ৰাকৃতিক সৌন্দৰ্য আপোনালোকৰ আহিলে ইয়াত যথেষ্ট ভাল পাব আৰু যাতায়াতৰ সুন্দৰ ব্যৱস্থা দুয়োফালৰ পৰা ৰাস্তা পকী সুন্দৰ এখন ঠাই আৰু সঁচাই ইয়াত আহিলে মন ভাল লাগি যায় যথেষ্ট ভাল লগা ঠাই আমি এতিয়া আপোনালোকক গণেশ মন্দিৰৰ অকণমান প্ৰাকৃতিক সৌন্দৰ্য আমি এতিয়া দেখুৱাম এতিয়া মই পাহাৰৰ ওপৰলৈ অকণমান উঠিম এয়া মই পাহাৰৰ ওপৰত উঠিছোঁ পাহাৰৰ ওপৰৰ এই দৃশ্যবিলাক সুন্দৰকৈ চাওকচোন গণেশ মন্দিৰৰ প্ৰাকৃতিক সৌন্দৰ্য যথেষ্ট ভাল লগা এই প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত মই অকণমান কেইটামান ফটো উঠিছিলোঁ সেই ফটোকেইটা আপোনালোকৰ মাজত তুলি ধৰিছোঁ এয়া গণেশ মন্দিৰৰ পাহাৰৰ ওপৰৰ পৰা গণেশ মন্দিৰটো মই আপোনালোকক দেখুৱাইছোঁ সুন্দৰ যথেষ্ট সুন্দৰ আৰু ঠাইখন যথেষ্ট ঠাণ্ডা বৰ্তমান গৰমৰ দিন আমি অকণমান ফুৰিবলৈ আহিছোঁ আৰু আমাৰ বিষ্ণু টক্সে আজি আপোনালোকৰ মৰম সঁহাৰি ভালপোৱা দি যাৰ বাবে আমি চাৰিটা মাহৰ আমি অতিক্ৰম কৰিবলৈ সক্ষম হৈছোঁ আৰু আপোনালোকে আমাৰ আজি চাৰি মাহত যথেষ্টখিনি মানুহে আমাক মৰম সহায় দিছে তাৰ বাবে আমি পুনৰবাৰ আপোনালোকৰ শ্ৰীচৰণত আমি সেৱা জনাইছোঁ আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবলৈ বিষ্ণুৰাম দাসৰ ইউটিউব চেনেল বিষ্ণুৰাম দাস ছাবস্ক্ৰাইব কৰক আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আৰু আমাৰ ভিডিঅ' আছে আৰু আমাৰ ভিডিঅ'বিলাক চাই থাকক থেংক ইউ ভিডিঅ' আছে চাই থাকক